नगर महामृत्युंजय मंदिर बटद्रवा थान और डिफुत तीनटा कार्यसूची अंश लोब केन्द्रीय गृहमंत्री अमित शाह कल निशा बर्ज्यर लोकप्रिय गोपीनाथ बरदले विमानबंदर उपस्थित है अमित शाह विमानबंदर केन्द्रीय गृहमंत्रीगढ़ आदरणी जाना मुख्यमंत्री सरबानंद सोनवाल और मंत्री डॉ हिमंत विश्व शर्मा आज एशिया महादेश भरते सर्वबृह पुरनी गुदाम स्थित लिंगाकार मंदिर दर्शन कर अमित शाह अंश लोब महामृत्युंजय मंदिर प्राण प्रतिष्ठा महोत्सव ইয়াৰ পিছতে বটদ্রবার বেদখলমুক্ত 160 বিঘা ভূমিত 188 কোটি টকাৰে নিৰ্মাণ হবলগীয়া বিশাল প্রকল্প আধাৰশিলা স্থাপন কৰাৰ লগতে ৰাজহুৱা সভাত অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে বটদ্রবার পিছতে দুপৰীয়া তেওঁ ডিফুলৈ যাব অস্ত্ৰ সম্পৰণ কৰা 5টা কাৰ্বি উগ্ৰপন্থী সংগঠনৰ সৈতে যুদ্ধবিৰতি চুক্তি স্বাক্ষৰ অনুষ্ঠানত উপস্থিত থাকিব অমিত শাহ আমি পুনৰ জনাইছো যে নগৰ महामृत्युंजय मंदिर बटद्रवा थान और डिफुर तीनटा कार्यसूची अंश लोब केन्द्रीय गृहमंत्री अमित शाह कल निशा बर्ज्यर लोकप्रिय गोपीनाथ बरदले विमानबंदर उपस्थित है अमित शाह और विमानबंदर केन्द्रीय गृहमंत्रीगढ़ आदरणी जाना मुख्यमंत्री सरबानंद सोनवाल और मंत्री डॉ हिमंत विश्व शर्मा और आज एशिया महादेश भरते सर्वबृह पुरनी गोदाम स्थित लिंगाकार मंदिर दर्शन कर अमित शाह अंश लोब महामृत्युंजय मंदिर प्राण प्रतिष्ठा महोत्सव इार पाशते बटद्रवार बेदखलमुक्त 160 বিঘা ভূমিত 188 কোটি টকাৰে নিৰ্মাণ হ'বলগীয়া বিশাল প্ৰকল্প আধাৰশিলা স্থাপন কৰাৰ লগতে ৰাজহুৱা সভাত অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে বটদ্রবাৰ পিছতে দুপৰীয়াতেও ডিফুলৈ যাব অস্ত্ৰ সম্বৰণ কৰা 5টা কাৰ্বি উগ্ৰপন্থী সংগঠনৰ সৈতে যুদ্ধবিৰতি চুক্তি স্বাক্ষৰ অনুষ্ঠানত উপস্থিত থাকিব অমিত শাহ আমি জানাইছো যে আজি নগাঁও জিলাৰ পুৰণি গুদাম স্থিত নৱনিৰ্মিত মহামৃত্যুঞ্জয় মন্দিৰ দৰ্শন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে পুৱা 10:30 বজাত মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱত অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে পুৱা 10:30 বজাত মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱত অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আমি ইতিমধ্যে জনাইছো যে 10:30 বজাত মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অংশ ল'ব আৰু ইয়াৰ বাবে ইতিমধ্যে যি যাৱতীয় প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে আৰু বৰ্তমান পৰিৱেশ আমি জানিবলৈ চেষ্টা কৰিম পৰিৱেশ দেখুৱাব আমাৰ তেজপুৰ ব্যুৰো চিফ পুলক কুমাৰ ডেকা হয় এছিয়া মহাদেশৰ সৰ্ববৃহৎ লিংগাকাৰৰ শিৱ মন্দিৰ মহামৃত্যুঞ্জয় মন্দিৰ আৰু এই মহামৃত্যুঞ্জয় মন্দিৰত হোম যজ্ঞ অব্যাহত আছে অবিৰতভাৱে আৰু মহামৃত্যুঞ্জয় মন্দিৰ এয়া নগাঁও জিলাৰ ভেৰভেৰী যি ভেৰভেৰী অঞ্চলত স্থাপন কৰা হৈছে সৰ্ববৃহৎ লিংগাকাৰ এই মহামৃত্যুঞ্জয় মন্দিৰ আৰু সেই মন্দিৰত দৃশ্যাৱলী প্ৰথমে দেখুৱাইছোঁ ইফালে যি পুৰোহিতৰ মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈ পৰিছে সমগ্ৰ অঞ্চল যিহেতুকে আজি কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আহিব এই মন্দিরলৈ আৰু তেওঁ এই মন্দিৰৰ পূজাত অংশগ্রহণ করব আৰু ইতিমধ্যে আমি এই প্রথমে অকমান দৃশ্য দেখাই লৈছো সেই যজ্ঞৰ দৃশ্য মৃত্যুঞ্জয় মন্দিৰত মহামৃত্যুঞ্জয় যজ্ঞ অব্যাহত আছে আৰু মই কেমেৰা পাৰ্চন অমিতাভক দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু এই যজ্ঞ অব্যাহত থাকিব আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এই যজ্ঞটো অংশগ্ৰহণ কৰিব আৰু আজি মহামৃত্যুঞ্জয় মন্দিৰৰ যি আনুষ্ঠানিকতা সেই আনুষ্ঠানিকতা আৰম্ভ হ'ব
আৰু আমি সেই দৃশ্যাৱলী দেখুৱাইছোঁ কামাপচা নমিতাবে সেই দৃশ্যাৱলী দেখুৱাইছোঁ আৰু এই মহামৃত্যুঞ্জয় যজ্ঞ অব্যাহত থাকিব মই পুনৰবাৰ যি মূল মন্দিৰ সেই মন্দিৰৰ দৃশ্যাৱলী দেখুৱাবৰ কাৰণে চেষ্টা চলাম আৰু মহামৃত্যুঞ্জয় মন্দিৰ নগাঁও জিলাৰ ভেৰভেৰি যি নৰসিংহ ক্ষেত্ৰ সেই নৰসিংহ ক্ষেত্ৰৰ আৰু এই নৰসিংহ ক্ষেত্ৰ সম্পূৰ্ণৰূপে সজাই পৰাই তোলা হৈছে বিশেষকৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এই নৰসিংহ ক্ষেত্ৰত মহামৃত্যুঞ্জয় মন্দিৰৰ শুভাৰম্ভ কৰিব আৰু মন্দিৰৰ যি আনুষ্ঠানিকতা সেই আনুষ্ঠানিকতা আজি সম্পূৰ্ণ কৰিব মহামৃত্যুঞ্জয় মন্দিৰৰ স্থিৰ প্ৰাণ প্ৰতিষ্ঠা আজি হ'ব আৰু মহামৃত্যুঞ্জয় মন্দিৰৰ স্থিৰ প্ৰাণ প্ৰতিষ্ঠা আজি নহ'ব আহা 28 তাৰিখে স্থিৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব যোৱাকালি আপোনাৰ 22 ফেব্ৰুৱাৰীৰ পৰা আমাৰ দক্ষিণ ভাৰতৰ পৰা অহা বৈদিক বিদ্বানৰ দ্বাৰা এতিয়া আপোনালোকে দেখি আছে মহামৃত্যুঞ্জয় যজ্ঞ স্থিৰ প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যক্ৰম আৰম্ভ কৰিছে এনেকৈ অহা 27 ফেব্ৰুৱাৰী দিনা আমাৰ দিন ৰাতিপুৱা 11টা বজাত স্থিৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব ইয়াত তাৰ পাছত আকৌ আমাৰ উত্তৰ ভাৰতৰ বানাৰস এলাহাবাদৰ পৰা অহা বৈদিক বিদ্বান আৰু দুখ পণ্ডিত আহি আছে তেখেতে পণ্ডিতকেইটাই আপোনাৰ 28 ফেব্ৰুৱাৰীৰ পৰা 108 কুণ্ডীয় মহা ৰুদ্ৰযজ্ঞৰে মহামৃত্যুঞ্জয় যজ্ঞৰে এই যজ্ঞটো আপোনাৰ আৰম্ভ কৰিব এনেকৈ আজি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আহিব তেওঁৰ কি কাৰ্যসূচী আছে আমি জানা মতে আমিতো ইয়াৰ এজন বৈদিক এজন আচাৰ্যই হয় মই আমি জানা মতে এতিয়া 10টা বজাত অমিত শ্বাহ ডাঙৰীয়া ইয়াত আমাৰ গৃহমন্ত্ৰী পাব বুলি আমি শুনিছোঁ তেখেতে ইয়াত সেৱা জনাবলৈ আহিব বুলি আমি জানিছোঁ মহামৃত্যুঞ্জয়ৰ আশীৰ্বাদ ল'বলৈ আহিব বুলি আমি ইমানেই কথা জানিছোঁ আহি কিনি যজ্ঞত অলপমান ভাগ ল'ব আৰু মন্দিৰৰ অলপ সেৱা জনাব বুলি আমি ইমানেই কথা জানিছোঁ ছাৰ হয় ধন্যবাদ আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি এই মন্দিৰত সেৱা ল'ব আৰু তেওঁ আশীৰ্বাদ গ্ৰহণ কৰিব আৰু মহামৃত্যুঞ্জয় যজ্ঞৰ যি সেই যজ্ঞত তেওঁ অংশগ্ৰহণ কৰিব আৰু মহামৃত্যুঞ্জয় যজ্ঞ ইতিমধ্যে অব্যাহত আছে কিন্তু মই পুনৰবাৰ দেখুৱাইছোঁ যি এই মন্দিৰৰ আৰ্কিটেকচাৰ বিশেষকৈ ইয়াৰ যি স্থাপত্যকলা সেই স্থাপত্যকলা সঁচাই সকলো পৰ্যটক ভক্ত সকলোকে বিশেষভাৱে আকৰ্ষণ কৰিব কাৰণ এই স্থাপত্যকলা হ'ল এটা লিংগাকাৰ যি মন্দিৰৰ আকৃতি আৰু 126 ফুট ইয়াৰ উচ্চতা এই লিংগাকাই যি আকৃতিৰ মন্দিৰ এছিয়াৰ ভিতৰতে সৰ্ববৃহৎ সু উচ্চ এই লিংগাকাৰ আকৃতিৰ মন্দিৰ আৰু যি সকলোৱে দৰ্শকসকলে নিশ্চয় বুজি পাইছে যে শিৱলিংগৰ আৰ্হিত এই মন্দিৰৰ যি নিৰ্মাণ কৰা হৈছে সমগ্ৰ মন্দিৰভাগ সাধাৰণতে মন্দিৰৰ যি গৰ্ভস্থল সেই গৰ্ভস্থলত শিৱলিংগ প্ৰতিষ্ঠা কৰা হয় কিন্তু ইয়াত দেখা পোৱা গৈছে যে মন্দিৰটোৰ যি আকৃতি সেই মন্দিৰটোৰ আকৃতিয়ে শিৱ যি লিংগৰ আৰ্হিত গঢ় দিয়া হৈছে গতিকে যথেষ্ট এই আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে আৰু সমগ্ৰ দেশৰ পৰা বিশেষকৈ দক্ষিণ ভাৰত উত্তৰ ভাৰতৰ পৰা ইয়াত পুৰোহিতসকল আহিছে পণ্ডিতসকল আহিছে আৰু তেওঁলোকে অহৰ্নিশে ইয়াত যজ্ঞত অংশগ্ৰহণ কৰিছে মহাকুণ্ড যি 108টা মহাকুণ্ডটো যজ্ঞ অনুষ্ঠিত হ'ব আৰু ইয়াৰ মন্দিৰৰ যি প্ৰাণ পুলক কুমাৰ ডেকা আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ পুৰণি গুদামস্থিত নৱনিৰ্মিত মহামৃত্যুঞ্জয় মন্দিৰৰ পৰিৱেশ আমাক দেখুৱালে আমাৰ তেজপুৰ বিৰোচী পুলক কুমাৰ ডেকাই আৰু এই মন্দিৰতে উপস্থিত হ'ব পৰা 10:30 বজাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱত অংশ ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে।